নমস্কাৰ সকলোকে ময়ুৰিজ কালেকশ্যনৰ পুনৰ এটি লাইভলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ লগত আছে এগৰাকী বিশেষ ব্যক্তি, মোৰ খুব ভাল বান্ধৱীও হয়, শিখা দেৱী, দূৰদৰ্শনৰ নিউজ ৰিডাৰ হয়। আৰু আজি শিখা আহিছে মোৰ তাৰ পৰা কিবা কিবি কাপোৰ ল'বলৈ, আৰু তাই অলপ কাপোৰ দেখাব আজি আপোনালোকক। খুব চখ তাই কাপোৰৰ। আহকচোন ভিডিঅ'টো চাওঁ। হেল্ল' ভিউৱাৰ্ছ, মই শিখা আৰু আজি মই আহিছোঁ ময়ুৰিজ কালেকশ্যনলৈ, শিলপুখুৰীত যিখন আছে আপোনালোকে সকলোৱে জানে। আৰু ময়ুৰিজ কালেকশ্যনত ভেৰাইটিজ কালেকশ্যন আছে, চাদৰ মেখেলাৰ ইতিমধ্যে বহুতে পিন্ধিছেই। আৰু ময়ো চাবলৈ আহিছোঁ, একেবাৰে কম ৰেঞ্জৰ পৰা আমি চাই ভাল পাওঁ, নহয় জানো? বাৰু আমাৰ বাজেটতকৈ যদি কমত পাই যাওঁ, দুযোৰ যদি কাপোৰ মিলাব পাৰোঁ আমাৰ বেছি ভাল লাগে। ময়ো আজি দুযোৰ কাপোৰ ল'ম বুলি আহিছোঁ। প্ৰথমতে মই কম ৰেঞ্জৰ চাইছোঁ, ইয়াত চাওক, খুব ধুনীয়া ধুনীয়া, খুব এফৰ্ডেবল ৰেঞ্জত আছে, 1500-2000 টকাত খুব ধুনীয়া ধুনীয়া কাপোৰ আছে। মই লৈছোঁ ইতিমধ্যে আৰু চাওঁ, এইখিনি চব ৰেডি হৈ আছে, এইদৰে অনলাইনত গৈয়ে থাকে নহয়নে, আমি সদায় দেখিয়ে আহিছোঁ ছ'চিয়েল মিডিয়াত। আৰু বহুতখিনি কাপোৰ আছে ময়ুৰিজ কালেকশ্যনত, নতুন নতুন কালেকশ্যনো ইয়াত আহি আছে। ইমান ধুনীয়া ধুনীয়া কালাৰ, গোটেই একেবাৰে মানে কনফিউজ হৈ গৈছোঁ কালাৰত, নহ'লে বাৰু মাল্টি কালাৰৰ কাপোৰ, চবফালে ধুনীয়া ধুনীয়া কাপোৰ আছে। আৰু আপোনালোকে আহক পূজাৰ বাবে, যিহেতু সকলোৱে কাপোৰ কিনিবই বিচাৰে, আপোনালোকে কাপোৰৰ কাৰণে আহিব পাৰে। এইখিনি হোৱাইটত মোৰ বিৰাট ভাল লাগিছে, দেখাম বাৰু মই আপোনালোকক, মই কোনযোৰ কাপোৰ পচন্দ কৰিছোঁ বা কেইযোৰ পচন্দ কৰিছোঁ আপোনালোকক দেখাম, কিন্তু প্ৰথমে অকণমান চাই লওঁ মই, যদি আৰু ভাল লাগে কিবা। এইখিনিও খুবেই ধুনীয়া লাগিছে, চাইছোঁ মই, নুনি কটনৰ কাপোৰ পচন্দ হৈছে, আৰু কটন কেঁচা পাটৰ কাপোৰটো সবৰে পচন্দ হয় সকলোৰে, গতিকে পচন্দৰ ভিতৰত আছে মোৰো। চাওঁ মই এতিয়া কোন দুযোৰ লওঁ, খুবেই ধুনীয়া লাগিছে এইখিনি, কালাৰ কম্বিনেশ্যনখিনিও খুবেই বেছি ধুনীয়া। দেখুৱাবলৈ লৈছোঁ ময়ুৰিজ বুটিকৰ পৰা, মই আচলতে ময়ুৰিজ বুটিকলৈ আহিছিলোঁ, আৰু ময়ুৰিজ কালেকশ্যনৰ যিসমূহ কাপোৰ আপোনালোকে সকলোৱে জানে, কোৱালিটি আপোনালোকে সকলোৱে জানে, ইতিমধ্যে বহুতো মহিলাই পৰিধান কৰিছে, গুৱাহাটী কি অসম কি বিদেশৰ মহিলাই পৰিধান কৰিছে। মই যিহেতু আগতে কাপোৰ লৈছোঁ আৰু এতিয়া পূজা আহি আছে, পূজাত আমি বিশেষকৈ মহিলাসকলে চাদৰ মেখেলা এযোৰ পিন্ধিব সকলোৱে বিচাৰোঁ, কাৰণ পূজাৰ সময়ত দিনৰ ভাগত পুৱাৰ ভাগত আমি দেৱী মাৰ ওচৰলৈ যাব লাগিব, কিন্তু গৰম যে কমিব তাৰতো কোনো আশা নাই, আমি আশা কৰিব নোৱাৰোঁ, ন, গৰম বহুত থাকিব। গৰমৰ সময়ত আপুনি কেনেকুৱা ধৰণৰ কাপোৰ পৰিধান কৰিব, কটনৰ কাপোৰ এযোৰ সকলোৱে বিচাৰে। প্ৰথমে মই খুব ধুনীয়া এযোৰ কটনৰ কাপোৰ দেখুৱাব বিচাৰিছোঁ, ডিজিটেল প্ৰিণ্টৰ খুব ট্ৰেণ্ডিঙত আছে আচলতে এতিয়া, ডিজিটেল প্ৰিণ্টো সকলোৱে খুবেই ভাল পায় আৰু খুবেই কোমল। চাওক মই সেয়া হাতেৰে ধৰি দেখাইছোঁ, আপুনি অনুমান কৰক কিমান কোমল এই কাপোৰযোৰ হ'ব। গতিকে এনেধৰণৰ যদি এযোৰ ডিজিটেল প্ৰিণ্টৰ কাপোৰ আপোনালোকে পিন্ধি পূজাত যায়, আপোনালোকে দেৱী মাৰ ওচৰত পুষ্পাঞ্জলি অৰ্পণ কৰিবলৈ, কি ধুনীয়া লাগিব চাওক, কি ধুনীয়া কালাৰটো, মিঠা কোমল এটা কালাৰ, বেবি ব্লু কালাৰ বুলি আমি ক'ব পাৰোঁ নহয়নে বাৰু, খুব ধুনীয়া গ্ৰীণত কাম কৰা হৈছে। এনেধৰণৰ এযোৰ কাপোৰ পিন্ধি আপোনালোকে পূজাৰ সময়ত যাব পাৰে, আৰু খুব মিনিমাম ৰেঞ্জৰ পৰা আমি দেখুৱাইছোঁ, ডিজিটেল প্ৰিণ্টৰ যিসমূহ ৰেঞ্জ আপোনালোকে বহুতেই জানে, একেবাৰে মিনিমাম ৰেঞ্জৰ পৰা 400-ৰ পৰা কাপোৰ আছে, গতিকে আপোনালোকে সকলোৱে খুব ধুনীয়াকৈ এফৰ্ড কৰিব পাৰিব, খুব ধুনীয়া এযোৰ কাপোৰ। ইয়াৰে মেখেলাখন মই দেখুৱাই দিওঁ, চাদৰখন দেখুৱাইছোঁ ইতিমধ্যে, খুব ধুনীয়াকৈ মেখেলাখনত ওপৰলৈকে ইয়াত ডিজাইনটো কৰা আছে। চাওক এযোৰ আপোনালোকে 650-ত ল'ব পাৰিব, নিশ্চয় গতিকে 650-ত ল'ব পাৰিব এযোৰ কাপোৰ, ডিজিটেল প্ৰিণ্টৰ পিয়ৰ কটনৰ এযোৰ কাপোৰ, খুব কোমল এযোৰ কাপোৰ, পিন্ধিবলৈ খুবেই ভাল পাব। ভেৰাইটিজ কালেকশ্যন আছে আচলতে, প্ৰথমে মই এযোৰ কোমল কাপোৰ দেখুৱাই ল'লোঁ, এইবাৰ খুব ধুনীয়া কালাৰত দেখুৱাইছোঁ এইযোৰ কাপোৰ, চাওক কালাৰ কম্বিনেশ্যন চাওক, মাল্টি কালাৰ হয় আৰু কি ধুনীয়া ধুনীয়া হয় নহয়নে বাৰু, প্ৰতিটো ৰঙেই আপোনাৰ মোৰ সকলোৰে ফেভাৰিট ৰং, খুব ধুনীয়া এযোৰ কাপোৰ। আৰু এযোৰ অকণমান এযোৰৰ বিষয়ে মৌৰিবাই ক'ব, মই ডিজাইনটো খুব ধুনীয়া দেখিছোঁ, বক্স ডিজাইন, আৰু এযোৰ কাপোৰ পিন্ধিলে আপোনাৰ খুবেই ধুনীয়া লাগিব। এইখন চাওক, সেইখন হৈছে মেখেলা, মেখেলাখন চাওক, ইয়াত ওপৰলৈকে কাম কৰা আছে, কি সুন্দৰকৈ কাম কৰা আছে, আঁঠুলৈকে আপোনাৰ ডিজাইনটো আহি যাব। আৰু এইখন মেখেলাও খুবেই ধুনীয়া, মেখেলাখনৰ লগত মই আপোনালোকক দেখুৱাব বিচাৰিম চাদৰখন, চাদৰখন চাওক, ভিতৰত ইয়াত সৰু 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 সৰুকৈ ফুল দিয়া আছে, বুটাখিনি কি ধুনীয়াকৈ কৰা হৈছে, যাতে ওখ চাপৰ ক্ষীণ শকত সকলোৱে খুব ধুনীয়াকৈ পিন্ধিব পাৰে, সকলোকে খুব ধুনীয়া দেখে। আৰু আঁচলটো চাওক, আঁচলটো কি ধুনীয়া লাগিছে নহয়নে বাৰু, প্ৰতিগৰাকী মহিলাকে বিৰাট ধুনীয়া দেখিব,
এজোর পিওৰ টছৰ কাপোৰ হয়, পিওৰ সিল্ক মার্কৰ টছৰ কাপোৰ, এজোর 7500 লব পাৰিব, 7500 টকাত লব পাৰিব পিওৰ টছৰ এজোর কাপোৰ, সিল্ক মার্ক থাকিব, ভেজালৰ কোনো সন্দেহ নাই। আৰু সাও সৰু সৰু বুটা দিয়াৰ কাৰণে মই কৈছো সকলো মহিলাকে খুব ধুনীয়া দেখিব, কাপোৰযোৰ মোৰ গাত লোৱাৰ লগে লগে কিমান ব্রাইটনেস আহি গৈছে সাও নহলে বাৰু খুবেই ধুনীয়া দেখিছে। আৰু এজোর কাপোৰ মই দেখাম হোৱাইট, এবাৰ আৰু এজোর কাপোৰ দেখাবলৈ লৈছো হোৱাইটত, আৰু গৰমত যেহেতু পূজাৰ বতৰ হোৱাইটটো খুব ট্ৰেণ্ডিঙত থাকে, কেঁচা পাত এইটো গাৰো দিয়া চাওক কি ধুনীয়া, কি কোমল নহয়নে বাৰু কাপোৰযোৰ, দেখাতে কি কোমল কোমল লাগিছে। আৰু ইয়াৰ চিলভাৰ গুণাৰে কাম কৰা হৈছে খুব ধুনীয়া, হোৱাইটত যেতিয়া চিলভাৰ গুণাটো মৰা হয় বিৰাটেই গৰ্জিয়াছ দেখি কাপোৰযোৰ নহয়নে বাৰু। গতিকে এইযোৰ কাপোৰ আপোনালোকে মই কৈছোঁৱে পূজাৰ বতৰতে হওক বা যিকোনো অকেজনত পিন্ধিব পাৰে, এতিয়া যিহেতু ফেষ্টিভ ছিজন ইতিমধ্যে আৰম্ভ হৈয়ে গৈছে গণেশ চতুৰ্থীৰ পৰা, গতিকে আপোনালোকে যিকোনো উৎসৱ পাৰ্বণত পিন্ধিব পাৰে খুব ধুনীয়া এযোৰ কাপোৰ। এইখন হৈছে চাদৰ, ইয়াৰ লগত মই মেখেলাখন দেখুৱাব বিচাৰিম, এইখন চাওক মেখেলা, মেখেলাখনতো যথেষ্ট ওপৰলৈকে কাম কৰা হৈছে, কি সুন্দৰ দেখিছে চাওক, চিলভাৰ গুণাৰে কৰা হৈছে। আৰু এইটো হৈছে ব্লাউজৰ পিচ, আপোনালোকে নিজৰ পচন্দৰ ডিজাইনত কাষ্টমাইজ কৰি আপোনালোকে ব্লাউজটো ডিজাইন কৰিব পাৰিব ময়ুৰিজ কালেকশ্যন ময়ুৰিজৰ বুটিকতে, আপোনালোকে খুব সুন্দৰকৈ ব্লাউজটো চিলাই ল'ব পাৰিব। আশা কৰিছোঁ এইযোৰ কাপোৰো আপোনালোকে পচন্দ কৰিছে। এবাৰ দেখুৱাবলৈ লৈছোঁ কটন কেঁচা পাত আৰু ব্লেক কালাৰটো বহুতৰে ফেভাৰেট, এইটো কটন নহয় দেই, এইটো তোমাৰ ভুল হৈছে, কটন নুনি, কটন নুনি চৰি চৰি, এইটো আচলতে কটন নুনিহে হয়, কটন কেঁচাপাত নহয়, কিন্তু চাওক কোৱালিটি দেখিলে আপুনি গম পাব মোৰেই কনফিউজ হৈ গৈছে, মই কটন কেঁচাপাত বুলি ভাবিছোঁ, কটন নুনি কি ধুনীয়াকৈ ব্লেকত কৰা হৈছে দেখিছে, ব্লেকটো আমাৰ বহুতৰে ফেভৰেট কালাৰ হয়, আৰু ব্লেকত খুব ধুনীয়াকৈ ব্লুৰে কাম কৰা হৈছে, কি সুন্দৰকৈ ব্লুটো ফুটি উঠিছে। এইখন হৈছে চাদৰ, গোটেই চাদৰখনতে ভিতৰত এইদৰে কাম কৰা হৈছে চাওক কি সুন্দৰ, আৰু গুণাও কাম কৰা হৈছে, ইয়াৰ কপাৰ গুণা, এইটো ব্লু নহয় দেই, এইটো চি গ্ৰীণ, ভিডিঅ'টোত এনেকুৱা ব্লু টাইপ আহিছে, এইটো চি গ্ৰীণ হয় আৰু কপাৰ গুণাৰ বিৰাট ধুনীয়াকৈ কাম কৰা আছে, কপাৰ গুণাৰে কাম কৰা হৈছে, চি গ্ৰীণ কালাৰত আছে। আৰু ইয়াৰ মেখেলাখন অকণমান দেখাব বিচাৰিম চাওক, মেখেলাখনতো ইয়াৰ ওপৰলৈকে কাম কৰা হৈছে কি ধুনীয়াকৈ, কাপোৰযোৰ কি ধুনীয়া, যথেষ্ট কোমল কাপোৰযোৰ, আৰু কাপোৰযোৰ চুই চালেই আপুনি গম পাব ময়েই কটন কেঁচা পাত বুলি ভুল কৰিছোঁ নহয়নে বাৰু, আপুনি দেখি থাকোঁতে নিশ্চয় ধৰিব পাৰিছে, কি সুন্দৰ এযোৰ কাপোৰ, ওপৰলৈকে এইদৰে ডিজাইনটো কৰা হৈছে চাদৰখনত ভৰ্তিকৈ কৰা হৈছে, নিজৰ চইচ মতে নিজৰ পচন্দ অনুসৰি ব্লাউজো বনাই ল'ব পাৰিব মেয়ুৰিজ কালেকশ্যনত। এইবাৰ দেখুৱাবলৈ বিচাৰিছোঁ আপোনালোকক ডাই টছৰ এযোৰ কাপোৰ, চাওক কি ধুনীয়া কাপোৰ, কালাৰ দেখি নিশ্চয় ধৰিব পাৰিছে, ডুৱেল কালাৰ দিয়া হৈছে, ছেটটো খুব ধুনীয়াকৈ ওলাইছে, এয়া চাওক খুব ধুনীয়া এটা ডিজাইন, আৰু এইটো চেল্ফ পাৰি, পাৰিটো এক্সট্ৰাকৈ লগোৱা হোৱা নাই, ইয়াত দেখিছে খুব সুন্দৰকৈ ইয়াতেই পাৰিটো কৰি থোৱা আছে, চেল্ফ পাৰিটো আজিকালি বহুতেই বিচাৰে, চেল্ফ পাৰি হ'লে খুব ধুনীয়া হয় কাপোৰযোৰ, ইজি টু কেৰি হয় নহয়নে বাৰু, আমি খুব ধুনীয়াকৈ কেৰি কৰিব পাৰোঁ, আৰু ভিতৰত ইয়াৰ সৰু সৰু বুটা দিয়া আছে মাখি বুটাৰ দৰে, গতিকে সকলোৱে পিন্ধিব পাৰিব খুব ধুনীয়াকৈ। মেখেলাখনতো খুব ধুনীয়াকৈ কাম কৰা হৈছে, এয়া চাওক মেখেলাখনত ওপৰলৈকে কাম কৰা আছে, গতিকে সকলোৱে খুব ধুনীয়াকৈ পিন্ধিব পাৰিব, খুব ধুনীয়া দেখিব, আৰু এইটো কালাৰ বিৰাট গৰ্জিয়াছ কালাৰ হয়, ডুৱেল টন থকাৰ বাবে এটা সাংঘাতিক ধৰণৰ গ্ল' আহি আছে কাপোৰযোৰৰ পৰা, খুব ধুনীয়া এটা শ্বাইনিং আহি আছে। এইবাৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ কটন কেঁচা পাত, চাওক কি ধুনীয়া কোৱালিটি দেখিছে, মই অকণমান আপোনালোকক এনেকৈ মোহাৰ মাৰি দেখাওঁ চাওক, তেতিয়াই গম পায় আচলতে কাপোৰযোৰৰ কোৱালিটি কিমান ভাল, আৰু ডিজাইনটো কিমান ইউনিক চাওক, এইটো ডিজাইন মই আজি প্ৰথম দেখিছোঁ, আপোনালোকে আগতে দেখিছে নেকি কমেণ্ট কৰিব, খুব ধুনীয়া ডিজাইন এইটো, খুব ধুনীয়া ইউনিক ডিজাইন, কপাৰ গুণাত কাম কৰা হৈছে, আৰু খুব ধুনীয়া হট পিংক কালাৰটো, হট পিংকেৰে সূতাটো কৰা হৈছে, আৰু এযোৰ অৰেঞ্জ কালাৰ আমি ক'ব পাৰোঁ, খুব ধুনীয়া মিঠা এটা অৰেঞ্জ, বেবী এটা অৰেঞ্জ, খুব ধুনীয়া লাগিছে, আৰু হট পিংক কপাৰ গুণা ইউজ কৰা হৈছে কাপোৰযোৰৰ ডিজাইন, চাওক ভিতৰত এইদৰে ডিজাইনটো কৰা হৈছে, ডাঙৰ ডাঙৰকৈ ফুলটো দিয়া আছে, আমি ইতিমধ্যে সৰু সৰু ফুলৰ মাখি বুটাৰ দেখুৱাইছিলোঁ, কিন্তু এইবাৰ চাওক খুব ধুনীয়াকৈ ডাঙৰকৈ ফুলটো দিয়া আছে, কাপোৰযোৰ গাত ল'লে পিন্ধিলে আপোনাক কেনেকুৱা দেখিব আপুনি মোৰ গাত লোৱা চাই অনুমান কৰি লওক। আৰু ইয়াৰ পিছত মই দেখুৱাব বিচাৰিছোঁ মেখেলাখন, মেখেলাখনতো খুব সুন্দৰকৈ এইদৰে ওপৰলৈকে কাম কৰা হৈছে, কালাৰ কম্বিনেশ্যন দেখিছে কি সুন্দৰ দেখাইছে, অৰেঞ্জ আছে, অৰেঞ্জত ব্ৰঞ্জ গুণাৰে কাম কৰা হৈছে, খুব কপাৰ গুণা, কপাৰ গুণাৰে চাওক আপোনালোকে খুব ধুনীয়া কাম কৰাইছে এইযোৰত, আৰু মই কৈছোঁ আপোনালোকে ইয়াৰ লগতে খুব সুন্দৰ সুন্দৰ ব্লাউজ পিচো পাই যাব, গতিকে কাপোৰযোৰ কেনেকুৱা দেখিছে আপোনালোকে ক'বলৈ নাপাহৰিব।
এবাৰ দেখাবলৈ লৈছো এজোৰ পিয়ৰ পাটৰ কাপোৰ আমি ইতিমধ্যে কৈছো যে কাপোৰৰ ক্ষেত্ৰত কোনো ভেজালৰ কোনো সন্দেহ কৰিব লগা নাই সিল্কৱাৰ্ক আছে এজোৰ এজোৰ পিয়ৰ পাটৰ কাপোৰ চাওক গাত লোৱা লগে লগে কিমান আৰাম লাগিছে কিমান কোমল দুটা কালাৰত কৰা আছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে ডুৱেল কালাৰ কৰা হৈছে আৰু ইয়াতে খুব ধুনীয়াকৈ গুণা আৰু সূতাৰে কাম কৰা হৈছে খুব ৰেড সূতা দি দিয়া হৈছে কাপোৰযোৰত কি ধুনীয়া লাগিছে নহয়নে বাৰু আৰু গোটেই কাপোৰযোৰত এইদৰে ভিতৰতো এইদৰে ফুলেৰে কাম কৰা হৈছে খুব ধুনীয়া আৰু আচলটো চাওক আচলটো ডিজাইনটো কি ধুনীয়াকৈ দিয়া হৈছে আনকমন কৰি তোলা হৈছে কাপোৰযোৰ মেখেলাখন দেখুৱাইছোঁ আপোনালোকক মেখেলাখনো কিমান ওপৰলৈকে ফুল কৰা আছে চাওক পিয়ৰ পাটৰ এযোৰ কাপোৰ আঁঠুৰ ওপৰলৈকে ফুল কৰা আহিব চাওক গোটেই মেখেলাখনতে আহিব আচলতে আঁঠুৰ ওপৰ বুলিয়ে নহয় ওপৰলৈকে কৰা আছে এইখন হৈছে ব্লাউজৰ পিচটো দেখুৱাম ব্লাউজৰ পিচটো অকণমান চিম্পুলকৈ কৰা হৈছে ইয়াত হাতত ডিজাইনটো থাকিব গোটেই স্লিভত আপোনালোকৰ ডিজাইনটো আহিব আৰু এইযোৰ কাপোৰ 12,500 টকা ইয়াৰ উপৰিও 10% ডিছকাউণ্ট থাকিব পূজাৰ কাৰণে ডিছকাউণ্ট এতিয়া চলি আছে গতিকে আপুনি আহক সোনকালে সোনকালে আপোনাৰ পচন্দৰ কাপোৰযোৰ সংগ্ৰহ কৰক এইবাৰ আপোনালোকক দেখুৱাবলৈ লৈছোঁ টছৰ উকা কাপোৰ আমি বহুতেই মুগা কাপোৰ এযোৰ কিনিব বিচাৰোঁ কিন্তু হয়তো আমি সকলো সময়তে সেয়া সম্ভৱ কৰিব নোৱাৰোঁ তাৰ ফলত আমি কি কৰোঁ টছৰ এযোৰ কাপোৰ কিনোঁ কিন্তু টছৰ যদি আপুনি এযোৰ উকা কাপোৰ বিচাৰি আছে টছৰ মেখেলাই হওক বা চাদৰেই হওক যদি আপুনি খুব ধুনীয়াকৈ হাতৰ কাম জানে তেনেহ'লে আপুনি আপোনাৰ হাতৰ কামেৰে খুব ধুনীয়া ডিজাইন কৰি ল'ব পাৰিব এয়া উকা টছৰ একেবাৰে আজি আহিছে একেবাৰে লেটেষ্ট কালেকশ্যন আমাৰ আজি আহিছে এইখিনি উকা টছৰ কাপোৰ চাদৰ মেখেলা ব্লাউজ সকলোখিনি পাব আপোনালোকে নিজৰ পচন্দৰ মতে ডিজাইন বনাই ল'ব পাৰিব আৰু উকা টছৰ কাপোৰ বহুত বিচাৰি আহে মানুহে ইতিমধ্যে বহুত ক্লায়েণ্ট আহিছে আমাৰ উকা টছৰ কাপোৰ লাগে গতিকে তেওঁলোকৰ বাবে অনা হৈছে উকা ইয়াৰ টছৰ কাপোৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰে মই দেখুৱাই দিছোঁ থানতো আছে ধুনীয়াকৈ ৰেডিও কৰি থোৱা আছে চাদৰ মেখেলা হিচাপে আপোনালোকে কালেক্ট কৰি নিজৰ মনৰ পচন্দৰ ডিজাইন কৰি ল'ব পাৰে এইবাৰ দেখুৱাব বিচাৰিছোঁ কটন নুনিৰ এযোৰ কাপোৰ পূজা আহি আছে গতিকে হোৱাইটত আপোনালোকে যদি কালেকশ্যন বিচাৰিছে তেনেহ'লে চাওক এইযোৰ খুব ধুনীয়া এযোৰ কাপোৰ কটন নুনিৰ দেখিছে খুব ধুনীয়া কালাৰ কম্বিনেশ্যন কালাৰটো চাওক আপোনালোকে গুণাৰ কাম কৰা হৈছে আৰু লগতে খুব ধুনীয়া আৰু ইয়াৰ চেল্ফ পাৰি কিন্তু মই আগতেও দেখুৱাইছিলোঁ চেল্ফ পাৰি এযোৰ কাপোৰ কাপোৰযোৰ যদি চেল্ফ পাৰি হয় আমি খুব সুন্দৰকৈ কেৰি কৰিবলৈ যিহেতু সুবিধা পাওঁ চেল্ফ পাৰিত এযোৰ কাপোৰ আছে যথেষ্ট ধুনীয়া ডিজাইন আৰু তলত যিহেতু হেভিকৈ কৰা আছে কিন্তু ভিতৰত খুব সৰু সৰু দিয়া আছে মাখি বুটাৰ নিচিনাকৈ গতিকে ওখ চাপৰ সকলোৱে পিন্ধিব পাৰিব ক্ষীণ আৰু শকত সকলোৱে পিন্ধিব পাৰিব খুব ধুনীয়া ইয়াৰ লগত মই মেখেলাখন দেখুৱাব বিচাৰিম মেখেলাখনতো খুব ওপৰলৈকে কাম কৰা হৈছে হোৱাইটত যদিও কিন্তু কাপোৰযোৰ একেবাৰে চিম্পল দেখা নাই খুব ধুনীয়া কাম কৰা আছে ইয়াৰ চাওক ডিজাইনটো কি সুন্দৰ আনকমন কৰি তোলা হৈছে আৰু ইয়াত মেখেলাখনত এইদৰে ডিজাইনটো দিয়া হৈছে চাদৰতো ইয়াত গোটেই চাদৰখন ভৰ্তি কৰি এইদৰে ডিজাইন পাব আপোনালোকে ব্লাউজৰ পিচো ইয়াত লগতে পাই যাব গতিকে পূজাৰ বাবে আপোনালোকে হোৱাইট যিসমূহ কালেকশ্যন ৰাখিম বুলি ভাবিছে তাত এইযোৰ আপোনাৰ ৱাৰ্ডৰোবত আপুনি ৰাখিব পাৰে আৰু এযোৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ পিয়ৰ ডাইটছৰ এযোৰ কাপোৰ আৰু বৰ্তমান এৰী কিন্তু খুব ট্ৰেণ্ডিঙত আছে এৰী খুব ইন হৈ আছে এৰী ফুলৰ কাপোৰ এযোৰ আমি সকলোৱে কিনিব বিচাৰোঁ এয়া চাওক এৰীৰ কাম কৰা হৈছে চেল্ফ পাৰি হয় এয়া ডিজাইনটো মই দেখুৱাইছোঁ আচলতে কি সুন্দৰকৈ ডিজাইনটো পৰিব আৰু ভিতৰত এয়া মাখি বুটা দিয়া হৈছে মাখি বুটাৰে কাম কৰা আছে আৰু এয়া চাওক এৰীৰ আচলতে কোৱালিটিয়ে সুকীয়া নহয়নে বাৰু কি ধুনীয়াকৈ এৰীৰ এইটো চেল্ফ পাৰি কৰা আছে খুবেই ধুনীয়া লাগিছে কাপোৰযোৰ ব্লু কালাৰত ইয়াত দেখিছে আপোনালোকে খুব ধুনীয়া আৰু এইখন মেখেলা মেখেলাখন খুব হেভিকৈ কৰা আছে আঁঠুলৈকে কৰা আছে যিহেতু কাপোৰযোৰত মাখি বুটা দিয়া আছে গতিকে মেখেলাখন হেভিকৈ কৰা হৈছে যাতে আপোনাৰ কাপোৰযোৰ চিম্পল নেদেখে খুব ধুনীয়াকৈ আপোনাক যাতে খুব গৰ্জিয়াছ দেখে তাৰ বাবে ৰেডি কৰা হৈছে আশা কৰিছোঁ এইটো কালাৰত আপোনালোকে এইযোৰ কাপোৰো বিৰাট ধুনীয়া দেখিছে এইবাৰ আপোনালোকক দেখুৱাবলৈ লৈছোঁ এযোৰ নুনিৰ কাপোৰ এয়া চাওক খুব ধুনীয়া লাগিছে নহয়নে বাৰু গৰমত আপোনাক পিন্ধাৰ লগে লগে ঠাণ্ডা ঠাণ্ডা দেখিব এইযোৰ কাপোৰেৰে গুণাৰ কাম কৰা হৈছে আৰু মই যিহেতুৱে কৈছোঁ যে হোৱাইটত থাকিলে আপোনালোকে চিম্পল বুলি কিন্তু একেবাৰে নাভাবিব এইযোৰ কাপোৰ পিন্ধি যদি আপুনি দুৰ্গা পূজাত দেৱী মাৰ ওচৰলৈ যায় পুষ্পাঞ্জলি অৰ্পণ কৰিবৰ বাবে আপোনাৰ নিজৰে মনটো কিমান পবিত্ৰ লাগিব আপুনি এবাৰ কাপোৰযোৰ পিন্ধি গৈ চাওক তেতিয়া গম পাব কি সুন্দৰকৈ ডিজাইন কৰা হৈছে ভিতৰত ইয়াৰ সৰু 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 সৰুকৈ কাম কৰা হৈছে আৰু যিহেতু হোৱাইটত গতিকে খুব হেভিকৈ এযোৰ কৰি দিয়া হোৱা নাই গুণা মৰা হৈছে গুণাৰ ফলত আপোনালোক কাপোৰযোৰ খুব ধুনীয়াকৈ জিলিকি আছে এয়া চাওক পিয়ৰ টছৰ এইখন হৈছে মেখেলা ইয়াৰ লগত আপোনালোকৰ চাদৰখন নুনি আহিব মেখেলাখন পিয়ৰ টছৰ আহিব তাত গুণাৰ কাম কৰা হৈছে খুব সুন্দৰকৈ জিলিকি আছে কাপোৰযোৰ চাওক কিদৰে আনকমন কৰি তোলা হৈছে সাধাৰণতে আমি টছৰ কাপোৰ দেখিছোঁ বা আমি নুনিৰো কাপোৰ দেখিছোঁ কিন্তু এইটো কম্বিনেশ্যনত কাপোৰ কিন্তু আপুনি হয়তো আজি প্ৰথম দেখিছে গতিকে আপুনি কেনেকুৱা পাইছে জনাব ইয়াৰ লগত ব্লাউজটো পিয়ৰ টছৰ পাই যাব আৰু আমি কৈছোঁ যে কাপোৰত চিল্ক ৱাৰ্ক পাব গতিকে কোনো সন্দেহ কৰিবলগীয়া কথা নাই কোৱালিটিক লৈ
ননীত আপোনালোকক এবাৰ এজোৰ দেখুৱাবলৈ লৈছো হোৱাইটত ইতিমধ্যে দেখুৱালো এবাৰ কালাৰত আনিছো আৰু কি ধুনীয়া চাওক মাল্টি কালাৰ ইউজ কৰা হৈছে খুব ধুনীয়া লাগিছে চিলভাৰ গুণা লগতে ইয়াৰ য়েল্ল' পিংকত আছে এযোৰ খুব একদম হট পিংকত আছে কাপোৰযোৰ সবকে খুব ধুনীয়া দেখিব উজ্জ্বল দেখাব সকলোকে আৰু চাদৰখনত চাওক পাৰিকেইটা চাওক মই পাৰিকেইটা অকণমান দেখুৱাই দিছোঁ কি সুন্দৰ ডিজাইন কৰা হৈছে পাৰিকেইটা খুব ধুনীয়াকৈ আপুনি গাত লোৱাৰ লগে লগে এইদৰে জিলিকি উঠিব চিলভাৰ গুণাৰ লগত য়েল্ল'টো খুব সুন্দৰকৈ ফুটি উঠিছে নহয়নে বাৰু এইফালে হট পিংকত সেইযোৰ কাপোৰ নুনীৰ চাদৰ আৰু নুনী বাই টছত আছে আপোনাৰ মেখেলাখন চিলভাৰত থাকিব কোনো অসুবিধা নাই মেখেলাখনতো এইদৰে ওপৰলৈকে কাম কৰা হৈছে খুব ধুনীয়া এখন চাওক ডাই টছৰ মেখেলা যথেষ্ট ধুনীয়া কাপোৰযোৰ আপোনাক খুবেই ধুনীয়া দেখাব কৰিব পাৰিছে মই গাত লোৱাৰ লগে লগে গতিকে এইযোৰ কাপোৰো আপুনি সংগ্ৰহ কৰিব পাৰে পূজা যিহেতু আহি আছে গতিকে মৌৰিজ কালেকশ্যনত আপোনালোকে বিভিন্ন ধৰণৰ কাপোৰ পাব এইখিনি আমি দেখাইছোৱেই ইয়াৰ উপৰি বহুতো আছে সকলোখিনি কালেকশ্যন আপোনালোকে ল'ব পাৰিব আৰু মৌৰি বাই যিহেতু ফেচবুকত লাইভ দিয়ে থাকে আপোনালোকে চাওক ভিডিঅ' চাওক আৰু কাপোৰ সংগ্ৰহ কৰিবলৈ আহক ঘৰতে বহি বহিও ল'ব পাৰিব অনলাইনৰ সুবিধা আছে কোনো অসুবিধা নাই গতিকে আশা কৰিছোঁ আজিৰ কাপোৰকেইযোৰ আপোনালোকে পচন্দ কৰিছে আৰু কোনযোৰ কাপোৰে মোক ভাল দেখিছে কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব